Hey guys, welcome back to the channel. বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ মাজত আনবক্সিং কৰিম এটা প্ৰডাক্ট। এই প্ৰডাক্টটোত কি আছে মই একো নকওঁ, আপোনালোকে চাওক, আপোনালোকে নিজে গম পাব যেতিয়া মই এইটো আনবক্সিং কৰিম। তো বলক আমি অকণো পলম নকৰা কৰি আমি এই বক্সটো ফ্লিপকাৰ্টৰ পৰা অহা এই বক্সটো আমি আনবক্সিং কৰোঁ। তো বলক আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল মই ইয়াৰে চিলটো কাটিলোঁ। সিলটো কাটাৰ পিছত মই ইয়াৰে ভিতৰত এটা বক্স আছে। এই বক্সটো মই উলিয়ালোঁ, ইয়াত আৰু একো নাই, এইটো খালী। তো ইয়াৰ বক্সটো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, ব্লুটুথ স্পীকাৰ জেব্ৰনিক্সৰ। ইয়াৰ এক্সুৱেল দাম আছিল 2100 টকা, 2199, মোটামুটি ধৰক 2200 টকায়ে। কিন্তু ইয়াত ডিছকাউণ্ট আছিল আৰু ডিছকাউণ্টত মই ইয়াক পালোঁ মাত্ৰ 700 টকাত পালোঁ। 700 টকাত খুব ভাল ব্লুটুথ, খুব সৰু চাইজ আৰু ভাল লাগে। সেইকাৰণে প্ৰথমতে মই ইয়াত কি ফেচিলিটি আছে কৈ দিছোঁ। মই ইয়াত আছে ব্লুটুথ, তাৰপিছত আছে ইয়াত FM, USB এণ্ড মাইক্ৰ' SD, কল ফাংচন, আল্ট্ৰা পৰ্টেবল। চাওক, আপোনালোকে নিশ্চয় চাব পাৰে ব্লুটুথ, FM আপোনালোকে নিশ্চয় দেখিছে। তো খুবেই আৰু সৰু চাইজ আৰু ভাল লাগে। মই এইটো এইকাৰণে আনিছোঁ। এইটো হৈছে মই আনবক্সিং কৰিম। মই এইটো বক্সটো খুলি আপোনালোকে নিশ্চয় দেখা পাব ইয়াত। তো বলকচোন আমি এইটো অ'পেন কৰোঁ। ইয়াত কেনেকুৱা কি আহিছে চাওঁ আৰু ভিতৰত। টেন ব্লুটুথ স্পীকাৰ প্ৰথমে এইটো থৈ দিওঁ। ইয়াৰ ভিতৰত আৰু কি আছে চাওঁ মই। ইয়াৰ ভিতৰত আছে এখন ৱাৰেণ্টি কাৰ্ড এখন আছে, আপোনালোকে নিশ্চয় দেখিছে। ৱাৰেণ্টি কাৰ্ড আছে, বেলেগ আৰু একো নাই। ৱাৰেণ্টি কাৰ্ড আৰু ইয়াৰ ভিতৰত আছে এটা এডাপ্টাৰ দিছে। চাৰ্জো দিব পাৰি, গানো বজাব পাৰি মোবাইলৰ পৰা। তো এইখিনিয়ে। তো বৰ্তমান মই এইটো পেকেটৰ পৰা উলিয়াই একদম আৰু ধৰিব পৰাকৈ একদম ফিটা দি দিছে আৰু একদম ৰিবন দি দিছে লগতে। ইয়াৰ এইটো আৰু ফিক্স আৰু। তো এইটো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, এটা ব্লুটুথ স্পীকাৰ হয় জেব্ৰনিক্সৰ। তো এইটো মই আনিলোঁ কাৰণ কিয়, এইটোৰ কিন্তু চাইজটো খুবেই সৰু আৰু এনেকুৱা একদম আহি যায় আৰু ৰংটো খুব ভাল লাগিল মোৰ, ৰংটোও ভাল লাগিল। তো আৰু ইয়াৰ আপোনালোকে এটা ভাবিছে যে এইটো সৰু স্পীকাৰ হয়, এইটো কি চাউণ্ড দিব, কিনো চাউণ্ড আছে ইয়াৰ? কিন্তু বহুত চাউণ্ড আছে, চাউণ্ড নিশ্চয় ভালে আছে কাৰণ দামী মাল যিহেতু। তো অন কৰিলোঁ, অন কৰোঁতে আপোনালোকে দেখিছে, নিশ্চয় দেখিছে। অন কৰিলোঁ মই, এনেকুৱা এটা লাইট জ্বলি থাকিব অন কৰিলে, নিশ্চয় দেখি আছে। তো এইখিনিয়ে আৰু। যদি আপোনালোকৰো ভাল লাগিছে এইটো ব্লুটুথ স্পীকাৰ, আপোনালোকে নিশ্চয় অৰ্ডাৰ দিয়ক। চেল কিজানি চলি আছে এতিয়া অফাৰটো। তো মই এতিয়া মোৰ ওচৰত বৰ্তমান মোবাইল বেলেগ নাই। মই এইটো যিটো মোবাইল আছে সেইটোতে মই ভিডিঅ' কৰি আছোঁ। মোবাইল থাকিলে আপোনালোকক বজাই দেখাই দিব পাৰিলোঁ হয় মই কিমান চাউণ্ড আছে ইয়াৰ অডিঅ' কোৱালিটিনো কেনেকুৱা। নিশ্চয় ভালেই হ'ব আৰু মোৰ কিন্তু খুব ভাল লাগিছে আৰু বেলেগ যি কি নহওক আৰু ভাল লাগিছে। তো এইখিনি আৰু। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, প্লিজ লাইক এটা কৰক, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু শেষত চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।